অবহেগত অপেক্ষার অন্ত পৰিল। সৰুপথৰ এছএম মোবাইল দোকানত আহি গল আইফোন 16 আৰু আইফোন 16 প্লাস মোবাইল। গতিকে এতিয়া আৰু সৰুপথৰত আইফোন 16 বিচাৰি খাবাথৰি খাব নালাগে। সৰুপথাৰ নগৰ আইফোনৰ একমাত্ৰ অথৰাইজড ডিলাৰ এছএম মোবাইল ক্লিনিক নামৰ মোবাইল ফোনৰ দোকানখনলৈ আহি আপোনাৰ সপোনৰ আইফোন 16 মোবাইলটো কিনি লৈ যাওক। ফাইনেন্সৰো সুন্দৰ সুবিধা আছে। চৰ্ত অনুযায়ী 24 মাহৰ বাবে জিৰ' ডাউন পে'মেণ্টতো মোবাইল কিনিব পাৰিব। আইফোন 16ৰ আৰম্ভণি মূল্য 79,900 আৰু আইফোন 16 প্লাছৰ আৰম্ভণি মূল্য হৈছে 89,900 টকা। গতিকে সোনকালে আহক আৰু আপুনি লম লমকৈ অপেক্ষা কৰি থকা সপোনৰ আইফোনটো লৈ যাওক এছএম মোবাইল ক্লিনিক সৰুপথাৰ। যোগাযোগৰ নম্বৰ 9435766601। মই বহুত দিনৰ পৰা ৱেইট কৰিছিলে আইফোন 16 কেতিয়া আহিব, আইফোন 16 কেতিয়া আহিব। ফাইনেলি আমাৰ এছএম মোবাইলত আইফোন 16 আহি পালে। আৰু ইয়াত এটা ভাল কি আছে, আমাৰ 2 বছৰৰ অপশ্যনো আছে, ফাইনেন্সৰ সুবিধাও আছে, যিটো আপুনি জিৰ' ডাউন পে'মেণ্টত আপুনি আমাৰ ইয়াৰ পৰা আইফোন 16 পাৰ্চেছ কৰিব পাৰে। কি কি ফাইনেন্স আছে? আমাৰ বাজাজ ফাইনেন্স আছে, আৰু চোলা ফাইনেন্স আছে, আৰু টিভিএছ ফাইনেন্স আছে। যেনেকৈ মই ইয়াত মডেল মাৰিছোঁ, আইফোন 16 ওলাই পৰিছে ইয়াত। ইয়াত ইনভইচ এমাউণ্ট আৰু লোন এমাউণ্ট ওলাই পৰিছে, ৰেট কিমান হয়। ইয়াত আমাৰ স্কিম আছে, যেনেকৈ 24x24x0 এইটো স্কিম, য'ত আপুনি জিৰ' ডাউন পে'মেণ্ট অকল প্ৰচেচিং ফিজ আৰু DVD দি পিনে এই দুটা এমাউণ্ট দি পিনে আপুনি পাৰ্চেছ কৰিব পাৰিব, বাকীটো যিমান আহিব EMI আহিব। ইয়াত 18x0 স্কিম আছে, এইটো 18 মাহৰ স্কিম হয়, ইয়াতো আপুনি জিৰ' ডাউন পে'মেণ্টৰ ফেচিলিটি পাব। ইয়াত 24x1 আছে, সেইটো স্কিমত আপোনাৰ 1 মাহৰ 24x1 মানে 23 মাহৰ স্কিম হ'ব, মানে EMI হ'ব, আৰু 1 মাহৰটো আপুনি ডাউন পে'মেণ্টত আহিব, যিটো ইয়াত ডাউন পে'মেণ্ট ইয়াত কেলকুলেট কৰি ইয়াত দিয়া হ'ব।